অসমৰ জনতাৰ আৰু কিমানবাৰ পৰীক্ষা ল'ব মুখ্যমন্ত্ৰীয়ে? জি এম চি এইচৰ পাছত এইবাৰ জে এম চি এইচত মাচুল বৃদ্ধিৰ প্ৰসংগ। কিয় বাৰে বাৰে বিষয়ামূলাক সজোৱা হয় বলিৰ প্ৰথা? চৰকাৰী নিৰ্দেশনা অবিহনে কেনেকৈ অধ্যক্ষই কৰিছিল ঘোষণা? ৰাজ্যত এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিয়ে সাধাৰণ জনতাক খুৱাইছে জলাকলা। দৈনন্দিন ভাত এসাজৰ বাবে লাগতিয়াল চাউলৰ পৰা নিমখ মিঠাতেললৈকে, দাইলৰ পৰা আলুলৈকে হোৰাহোৰে বাঢ়িছে দাম। তাৰ মাজতেই এইবাৰ ভূতৰ ওপৰত দানৱ পৰা দি চিকিৎসা সেৱাৰ দৰে অত্যন্ত গুৰুত্বপূৰ্ণ সেৱাৰ জৰিয়তে মাধমাৰ সুধাবলৈ প্ৰস্তুত হৈছে চৰকাৰ। যি সময়ত বিভিন্ন দেশ ৰাজ্যই দৰিদ্ৰ শ্ৰেণীক প্ৰাধান্য দি সৰ্বস্তৰৰ জনসাধাৰণৰ জীৱনৰ প্ৰতি দায়বদ্ধ হৈ চিকিৎসা সেৱা শিক্ষা বিভাগসমূহত কম খৰচী বা বিনামূলীয়া কৰাৰ চেষ্টা কৰি আহিছে, সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত ইখনৰ পাছত সিখন চৰকাৰী মেডিকেল কলেজত বৃদ্ধি হৈছে মাচুল। 4 অক্টোবৰত যোৰহাট মেডিকেল কলেজ হাস্পতালৰ অধ্যক্ষ ডাঃ ৰত্নকান্ত তালুকদাৰে দিয়া সংবাদমেলৰ মন্তব্য অনুসৰি সাধাৰণ ৰেজিষ্ট্ৰেশ্যনৰ মূল্য 2x 10 টকাৰ পৰা 20 টকালৈ বৃদ্ধি কৰা হৈছে। বেড চাৰ্জ, পেয়িং কেবিনৰ মূল্যকে আদি কৰি সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুললৈকে বৃদ্ধি হৈছে দাম। ৰেজিষ্ট্ৰেশ্যন আমি 10x 20 টকা কৰিছোঁ, বেড চাৰ্জটো আমি 50 টকা ৰাখিছোঁ আৰু খালি চাৰ্জাৰী ফিজ আমি অকণমান বঢ়াইছোঁ। চিমিলাৰলি পেইং কেবিনত ধৰক গাইনী পেইং কেবিন কেইটামান আছে, গাইনী পেইং কেবিনত চিজাৰিন কৰিলে আমাৰ তেনেকুৱা যিটো ৰেট আছিলে 1500 আমি একেই 3000 টকা ৰাখিছোঁ বৰুৱা নাই পেইং কেবিনত, আৰু নৰ্মেল ডেলিভাৰী যিখিনি পেইং কেবিনত আছে সেইটো 1000 টকা হ'ব। ৰেটবিলাক আমি বঢ়াব খুজিছোঁ। অবান্তৰভাৱে কম আছে, ধৰক এটা মেজৰ অপাৰেশ্যন আমি 600 টকা মাত্ৰ চাৰ্জ কৰা আছিলে, সেইটো আমি 3000 টকালৈ আমি বঢ়াব খুজিছোঁ। লেপাৰস্কপিৰ কাৰণে আমাৰ 3000 আছিলে, আমি 5000 টকা কৰিম। ডাঙৰ ডাঙৰ অপাৰেশ্যন সেইটোৰ ক্ষেত্ৰত আমি চাৰ্জ 6000 টকা কৰিম। ধৰক সেইটো ৰেজিষ্ট্ৰেশ্যন আমি 10x 20 টকা কৰিছোঁ, বেড চাৰ্জটো আমি 50 টকা ৰাখিছোঁ আৰু খালি চাৰ্জাৰী ফিজ আমি অকণমান বঢ়াইছোঁ। চিমিলাৰলি পেইং কেবিনত ধৰক গাইনী পেইং কেবিন কেইটামান আছে, গাইনী পেইং কেবিনত চিজাৰিন কৰিলে আমাৰ তেনেকুৱা যিটো ৰেট আছিলে 1500 আমি একেই 3000 টকা ৰাখিছোঁ বৰুৱা নাই পেইং কেবিনত, আৰু নৰ্মেল ডেলিভাৰী যিখিনি পেইং কেবিনত আছে সেইটো 1000 টকা হ'ব। বাকী আমি মাচুল বৃদ্ধিৰ এইটো সিদ্ধান্তই প্ৰথম নহয়। যি সময়ত ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ শ্ৰেণীৰ পৰিয়ালে চৰকাৰী খণ্ডত কম খৰচত চিকিৎসা পোৱাৰ আশাত ৰাজ্যৰ মেডিকেল কলেজ হাস্পতাললৈ ঢাপলি মেলে, তেনে সময়ত এনে মাচুল বৃদ্ধিয়ে ব্যাপক প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা ফুটি উঠিছে। কাৰণ দৰিদ্ৰ শ্ৰেণীৰ পৰিয়ালে একেবাৰে ন্যূনতম মাচুল লোৱা প্ৰাইভেট হাস্পতাললৈ যাব পৰাকৈ এটা দৃঢ় অৰ্থনৈতিক পৰিৱেশ এতিয়াও অসমত গঢ়ি উঠা নাই। তেনেস্থলত ৰাজ্যৰ 2খন মেডিকেল কলেজ হাস্পতাল ৰাজ্যবাসীৰ ভৰসা হৈ আহিছে। সেয়া হৈছে জি এম চি এইচ আৰু জে এম চি এইচ। যিমানেই ঠায়ে ঠায়ে চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় খুলি দাংকোপ নামাৰক কিয় চৰকাৰে, ৰাজ্যবাসীয়ে শেষত গৈ এই 2খন চিকিৎসালয়তেই শৰণাপন্ন হোৱা দেখা যায় বাস্তৱত। আৰু এতিয়া এই 2খন চিকিৎসালয়তেই সাধাৰণ ৰেজিষ্ট্ৰেশ্যন মাচুলৰ পৰা সাধাৰণ একোটা অস্ত্ৰোপচাৰৰ মাচুললৈকে বৃদ্ধি হ'বলৈ লৈছিলেই। কিন্তু ৰাইজৰ প্ৰতিবাদ আৰু অসন্তোষ দেখি স্থগিতাদেশ দিবলৈ বাধ্য হয় চৰকাৰ। যি সময়ত অত্যধিক মূল্য বৃদ্ধিত ইতিমধ্যে কোঙা হৈ ৰাজ্যৰ দৰিদ্ৰ শ্ৰেণীৰ একোটা পৰিয়ালে এসাজ ভাতৰ বাবে হাজাৰবাৰ চিন্তা কৰিবলগীয়া পৰিস্থিতি হৈছে, তেনে সময়তে মাচুল বৃদ্ধিৰ কথা ঘোষণা কৰিছিল জে এম চি এইচৰ অধ্যক্ষ ৰত্নকান্ত তালুকদাৰে। যদিও ব্যাপক প্ৰতিবাদৰ ফলত সুৰ সলনি কৰিছে মুখ্যমন্ত্ৰীয়ে, এয়া কিন্তু সুনিশ্চিত নহয় যে ভৱিষ্যতলৈ মাচুল বৃদ্ধি আৰু নকৰিব। সময় আৰু সুযোগ সুবিধা পালেই পুনৰ বৃদ্ধি কৰাৰ সম্ভাৱনাক এতিয়াও নুই কৰিব নোৱাৰি। উল্লেখ্য যে ইয়াৰ পূৰ্বে গুৱাহাটী মেডিকেল কলেজ হাস্পতালত ৰোগীৰ পঞ্জীয়ন মাচুলৰ লগতে এক্স-ৰে, MRI, চিটি স্কেন, তেজ পৰীক্ষাৰ মাচুল 20% বৃদ্ধি কৰাৰ জাননী প্ৰকাশ পাইছিল। তাৰ পাছতেই বায়'কেমিষ্ট্ৰিৰ প্ৰতিটো পৰীক্ষাতে 20% মাচুল বৃদ্ধি, যকৃত, বৃক্ক, প্ৰটিন, এলকহল, ইউৰিক এচিড আদিৰ পৰীক্ষাৰ মাচুলৰ লগতে পেয়িং কেবিনৰ মাচুলো বৃদ্ধি কৰা হৈছিল। আৰু একেদৰেই এইবাৰ যোৰহাট মেডিকেল কলেজ হাস্পতালে লৈছিল সিদ্ধান্ত। কিন্তু সামাজিক মাধ্যমৰ লগতে বিভিন্ন ঠাইত হোৱা প্ৰতিবাদৰ পাছতেই স্থগিতাদেশ দিলে মুখ্যমন্ত্ৰীয়ে। চৰকাৰৰ নিৰ্দেশ পালেহে বৃদ্ধি কৰিব পাৰিব মাচুল। অৰ্থাৎ প্ৰশ্ন হয় যে চৰকাৰী নিৰ্দেশ নাপালে কৰিব নোৱাৰা কাম কিদৰে কৰাৰ দুঃসাহস কৰিলে হাস্পতাল কৰ্তৃপক্ষই? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।